আমাৰ মৃত্যু দিৱস দাবী আমি উদযাপন সমিতিৰ বিভিন্ন দাবী চনদ আছিল, চৰকাৰলৈও প্ৰেৰণ কৰিছোঁ, অসম চৰকাৰে কাণসাৰ নিদিলে। কিন্তু আমি দাবী কৰি এখন দলং আদায় কৰিছোঁ, দাবী কৰি আমি বাট পথ আমি সাজিবলৈ বাধ্য কৰাইছোঁ। আৰু ঠিক তেনেকৈ আন্তৰিক প্ৰচেষ্টাৰ মাজেদি আমি MSCক আমি স্মাৰকপত্ৰ দিছিলোঁ আৰু সেই স্মাৰকপত্ৰৰ ভিত্তিত আজি সুন্দৰকৈ তেখেতৰ প্ৰতিমূৰ্তি ইয়াত স্থাপন কৰিবলৈ সক্ষম হৈছে। আপোনালোকে জানে যে দীৰ্ঘদিনীয়া সংগ্ৰাম আৰু দাবীৰ ফচল আজি আমি ৰাইজ অত্যন্ত আনন্দিত আৰু ধন্যবাদ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ MSCক। বিশেষকৈ আমি পৰমানন্দ চাৰিঙাৰ নেতৃত্বত এই সবল যি পদক্ষেপ, সফল পদক্ষেপৰ বাবে। আৰু ইয়াৰ লগতে আপোনালোকে জানে যে যোৰহাটৰ সমাধি ক্ষেত্ৰৰ পৰা আমি কেনেকৈ তাৰপৰা স্মাৰক আনি আজি 75 বছৰে তেখেতৰ স্মৃতিসৌধ এটা তেওঁৰ জন্মভূমিত আজিকে স্থাপন কৰিবলৈ সক্ষম নহ'ল অসম চৰকাৰে। কিন্তু ৰাইজৰ নিজৰ গাঁঠিৰ ধন ভাঙি ৰাইজে কপালৰ ঘাম মাটিত পেলাই বৃহৎ শোভাযাত্ৰাৰে যোৰহাটৰ পৰা আমি কঢ়িয়াই আনি ইয়াৰ স্মৃতিসৌধ নিৰ্মাণ কৰিছিলোঁ। কাংকানাজন হোৱাটছআপ গ্ৰুপেও সহযোগ কৰিছে, তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমি সকলোকে এই আপাহতে আমি উদযাপন সমিতিৰ তৰফৰ ধন্যবাদ নিশ্চয় অৱহেলিত আৰু আৰু আজি 80 বছৰ ভৰি দিবলৈ হৈছে আৰু যাৰ ফলশ্ৰুতিত আজি MSCয়ে নিজে দায়িত্ব ল'ব লগা হৈছে। আৰু কমলা মিৰিৰ কাৰণে কি মিৰি স্বায়ত্ব শাসন পৰিষদে কৰিব লাগিব বুলি কথা আছে নেকি? অসম চৰকাৰৰ সাৰ্বজনীন চৰকাৰখনৰ দায়িত্ব নাই নেকি? সেইটো খুব আছে আৰু থাকিব। এই ইয়াৰ খুবৰ বহিঃপ্ৰকাশ ঘটি থাকিব, সময়ে সময়ে ইয়াৰ ৰূপৰেখা দেখি থাকিব আমাৰ দাবী সমিতিৰ তৰফৰ পৰা। নাই, MSCৰ লগত কথা পতা হৈছে, MSCয়ে তেওঁলোকে দায়িত্ব স্বীকাৰ কৰিছে, তেওঁলোকে এইটো সঠিক স্থান দিব। সেইটো দেখিছে, নাম ভুলকৈ লিখা আছে, ফলক ভুলকৈ, সদিচ্ছাৰ য'ত অভাৱ থাকে, চৌবাজি য'ত থাকে তাত ভুল থাকিবই। য'ত আন্তৰিকতা নাথাকে, য'ত মানুহক দেখুৱাবৰ কাৰণে কৰিব, সেইটোৱে হৈছে মূল কথা চৰকাৰৰ নিদৰ্শন। গতিকে আমি তাক প্ৰত্যাখ্যান কৰিছোঁ। আমি জনগণৰ দ্বাৰা যি ইয়াত এই ক্ষেত্ৰ আমি নিৰ্মাণ কৰিবৰ কাৰণে আগবাঢ়িছোঁ, মিউজিয়ামৰ কথা আমি ভাবিছোঁ, ইয়াত আমি পৰ্যটন ক্ষেত্ৰ আৰু ইয়াত আমাৰ যিটো অতিথিশালাৰ কথা ভাবিছোঁ, এই কথাবিলাক আমাৰ মূল কথা আহিছে। ইয়াত আমি চিলড্ৰেন লাইব্ৰেৰী, আমি ইয়াত চিলড্ৰেন পাৰ্ক আমি কৰিম, এই উদ্যানখনক আমি সাৰ্বজনীন আমি আৰু ইয়াত নৃগোষ্ঠীয় সংগ্ৰাম, বিশ্বজনীন সংগ্ৰামৰ ইতিহাস অধ্যয়ন কৰাৰ কাৰণে গৱেষণাথলীলৈ আমি ৰূপান্তৰ কৰিব আমি দাবী কৰিছোঁ। মহান স্বাধীনতা যুঁজাৰু শ্বহীদ কমলামৃদেৱৰ এটা আবক্ষ মূৰ্তি তেখেতৰ সমাধিস্থলীত স্থাপন কৰাৰ কাৰণে মিচিং স্বায়ত্ত পৰিষদে এটা আঁচনি গ্ৰহণ কৰিছিলে আৰু সেই আঁচনি অনুসৰি আজি আবক্ষ মূৰ্তিটো উন্মোচন কৰা হ'ল। ইয়াত আমি এটা দীৰ্ঘম্যাদী আমি এটা আঁচনি গ্ৰহণ কৰিছোঁ। কাম কিছু সম্পূৰ্ণ নহ'ল বতৰৰ মানে যিটো পৰিস্থিতি আৰু কিছু কাৰিকৰী সমস্যাৰ কাৰণে, আৰু এই অঞ্চলটোক আমি আৰু এই ক্ষেত্ৰটোক সম্প্ৰসাৰণ কৰাৰ কথা ভাবিছোঁ আৰু ৰাইজে বা পৰিয়ালে মাটি দিয়াৰ কথা কৈছে আৰু গেলা বিলৰ পাৰত অৱস্থিত আৰু গেলা বিলৰ পাৰত এই স্থানটোক এটা পৰ্যটক কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ আমি এটা দীৰ্ঘকালীন পৰিকল্পনা হাত লৈছোঁ। পাৰত যদি আহে, পাৰত মানে যাতে আহি ৰাইজে জিৰাব পাৰে, ছাঁ ল'ব পাৰে আৰু সেই পাৰত আমি এটা পুখুৰী খান্দিব পাৰোঁ নেকি তাৰ কাৰণেও আমি এটা মানে চিন্তা চৰ্চা কৰি আছোঁ। এই অঞ্চলটোক মুঠতে আমি এটা পৰ্যটক কেন্দ্ৰ হিচাপে গঢ়ি তোলাৰ কাৰণে আমি আঁচনি গ্ৰহণ কৰিছোঁ। ইয়াত এটা মিউজিয়াম এটা স্থাপন কৰা হ'ব, তেখেতৰ স্মৃতিৰাজি আমি সৃষ্টিৰাজিক আমি যাতে যুগমীয়া কৰি ৰাখিব পাৰোঁ তাৰ কাৰণে আমি এটা আঁচনি গ্ৰহণ কৰিছোঁ আৰু ক্ৰমান্বয়ে এই আঁচনিসমূহ আমি আগবঢ়াই নিম। তাৰপাছতে ইয়াত আমি এই ক্ষেত্ৰটোৰ এটা চুকত আমি এটা মুকলি মঞ্চ আমি তৈয়াৰ কৰিম যাতে যিকোনো সময়ত তেওঁলোকে যিকোনো ধৰণৰ অনুষ্ঠান যাতে অনুষ্ঠিত কৰিব পাৰে, সেইটো কাৰণে আমি এটা মুকলি মঞ্চ তৈয়াৰ কৰাৰ কথা ভাবিছোঁ। আৰু মই অতি আনন্দ অনুভৱ কৰিছোঁ এই আবক্ষ মূৰ্তিটো স্থাপন কৰি আৰু উন্মোচন কৰি ৰাইজক উচৰ্গা কৰাৰ কাৰণে মই অতি আনন্দিত হৈছোঁ। কাৰণ ৰাইজে বহুত দিনৰ পৰা দাবী কৰি আছিল, এটা আক্ষেপ আছিল যে আজি স্বাধীনতাৰ 75টা বছৰ বাগৰি গ'ল কিন্তু কোনো এটা চৰকাৰে তেখেতৰ সমাধিস্থলীত এটা আবক্ষ মূৰ্তি স্থাপন কৰাৰ কথা নাভাবিলে। অৱশেষত ৰাইজৰ যিটো ক্ষোভ, ৰাইজৰ যিটো দাবী, তাৰ প্ৰতি আমি সন্মান জনাই মিচিং স্বায়ত্ত পৰিষদে আজি ইয়াত আবক্ষ মূৰ্তি এটা স্থাপন কৰিলোঁ। তাৰ কাৰণে আমি অতি আনন্দ অনুভৱ কৰিছোঁ
আর এইটোর যেটো তদারক করিবৰ কাৰণে আমাৰ এটা কমিটি বনাই দিয়া হৈছে আৰু তেওঁলোকে ইয়াক যাতে সুন্দৰভাৱে তদারক কৰে তাৰ কাৰণে আমি পৰৱৰ্তী পৰ্যায়ত আমি সিদ্ধান্ত গ্ৰহণ কৰিম আৰু আমি ভাবো যে আমি নিশ্চিত ৰাইজে এক আদৰি ল'ব আৰু এটা অন্যতম পৰ্যটক কেন্দ্ৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিব সৰকাৰে কমলাবিন যেনে ধৰণে সন্মান দিব লাগিছিলে হয় কুটি আছে এইটো ৰাইজে কৈছে আমি নকওঁ এইটো ৰাইজে মুখে মুখে চলি আছে আৰু বোকাখানা টাউনতো থানাৰ ওচৰত এটা আমি দেখিছোঁ অতি অৱহেলিত সেইটো মই ইতিমধ্যে তাত গৈ পিনি মই পৰিদৰ্শন কৰিছোঁ আৰু খুব কম দিনৰ ভিতৰতে সেই স্থানটোকো সুন্দৰভাৱে তেখেতৰ আৱক্ষ প্ৰতিমূৰ্তিসহ সজাই তোলাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু অহা মাহৰ ভিতৰতে আমি এইটো কাম আৰম্ভ কৰিম বুলি মই আজি প্ৰতিশ্ৰুতি দিছোঁ হয় মিচিং স্বায়ত্ত পৰিষদে কৰিব অসম চৰকাৰৰ দায়িত্ব আছিল এইটো তেওঁলোকে যেতিয়া নকৰে আমি কৰিম কৰিবই লাগিব ৰাইজৰ দাবী আছে ৰাইজৰ এটা ইচ্ছা আছে আকাংক্ষা আছে আৰু এই চেগতে মই যিসকলে এই উদ্যানটোক এই ক্ষেত্ৰটোক এনেদৰে মানে আমি নিৰ্মাণ কৰাৰ কাৰণে যিসকলে সহায় সহযোগ আগবঢ়ালে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতেও সহায় সহযোগ আগবঢ়াও বুলি মই তেওঁলোকক অনুৰোধ জনাইছোঁ।